আমি ইলেকশন মেনিফেস্টোতে কই দিছো যে তোমালোকের প্রতি আমার দায়িত্ব নাই আমি তো দায়িত্ব নাই বলিয়ে কইছো আমি দায়িত্ব আছে বলি কোট কইছো আমি তো মই আজিও খদনত কই আছো সো হ্যালো ফ্রেন্ড ওয়েলকাম বেসলি স্টেক ডড অন ইউটিউব চ্যানেলে আপনারা সারা স্বাগতম আজকে হিমন্ত মামা কিতা কইতরা মুসলমানের ভোট না লাগে আগেও কইছেন সদনের ভিতরে কইতরা পুরোটা কথা আপনারা শুনুন এর বাদে আপনারা এর উত্তরটা দেন কমেন্টর মধ্যে আর এর বিচার খিতা হয় আগে বুট আইলে মিয়া মুসলমানের দরকার মুসলমানের দরকার বুট শেষ হইলে মুসলমানের দরকার নাই আপনার টোটেল ভিডিওটা সম্পূর্ণ দেখেন এর ফলে আপনার কমেন্ট করিয়া জানাইবা আপনাই তো রায় খিতা মো সিধাই তোমা আগতে বলতে গোয়ালপাড়া গোয়ালপার ডাঙিকশন হব উপায় নাই হাইকোর্টে ক্লিয়ার অর্ডার দিছে আজি মই বিধানসভাতে কৈছো যে কংগ্ৰেছৰ তাত মানুহে তিনিজন এম এল এ জিকাইছে প্ৰথম কথাটো হ'ল যে লেনলেছ মানুহ যদি আছিলে লেনলেছ মানুহক ফট্টা দিয়াৰ কাম কংগ্ৰেছ চৰকাৰে আজি পঁয়সত্তৰ বছৰৰ পৰা কিয় নকৰিলে কোনোতো আপত্তি নাছিলে আজি মানুহক যে আজি কংগ্ৰেছ দলে এই যে মানুহখিনিক নিৰাপত্তাহীনতা থৈ দিলে কালি মই টিভিত দেখিছো যে আমাৰ কংগ্ৰেছ দলৰ মানুহে গৈ মানুহখিনিৰ লগত থিয় হৈছে আমাক আমি দায়িত্ব লোৱাই নাই আমিতো আমি ইলেকশ্যন মেনিফেষ্টে কৈ দিছো যে তোমালোকৰ প্ৰতি আমাৰ দায়িত্ব নাই আমিতো দায়িত্ব নাই বুলিয়ে কৈছো আমি দায়িত্ব আছে বুলি কত কৈছো আমিতো মই আজিও সদনত কৈ আছো এই মইতো চিধাই কওঁ ভোটেই নালাগে বুলি গতিকে আমাৰ ক'ত দায়িত্ব আছে গতিকে মইতো আপুনি কথা কথা একবাৰ উঠা নাই কথাটো হল যে পয়সত্তৰ বছৰত কংগ্ৰেছ চৰকাৰে চৰৰ মাটি জৰীপ কৰিব পাৰিলেহেঁতেন কংগ্ৰেছ চৰকাৰে বটদ্ৰবা সমষ্টিত কণ্টিনিউছলি কংগ্ৰেছ দলৰ এম এল এ আছিলে কংগ্ৰেছ দলে মানুহখিনিক পট্টা দিব পাৰিলেহেঁতেন আজি আমি কাক উচ্ছেদ কৰিছো যাৰ পট্টা নাই যাৰ মাটিত অধিকাৰ নাই আমি তাকহে উচ্ছেদ কৰিছো গতিকে উচ্ছেদ কৰা মানুহৰ ওচৰত কংগ্ৰেছৰ মানুহ যোৱাৰ আগতে কংগ্ৰেছে মানুহখিনিক ক্ষমা খুজিলে নে নাই যে আপোনালোকক আমি পট্টা দিব নোৱাৰিলো কাৰণে আজি আপোনালোকৰ এই অৱস্থাটো হল সেই কথাটোতো মই কৰা কোনো দেখা নাই আজি ইউ ডি এফ শাসনত নাই মই ইউ ডি এফক সমালোচনা কৰিব যোৱা নাই কিন্তু পয়সত্তৰ বছৰত চৰৰ মাটি জৰিপ কৰিব পাৰিলেহেঁতেন আজি যেনেকে আমি মিছন বচুন্ধৰা কৰিছো আমাৰ এই মানুহখিনিক লৈও মিছন বচুন্ধৰা আগত হ'ব পাৰিলেহেঁতেন আজি গৰু খুঁটিৰ মানুহখিনিক কংগ্ৰেছে পট্টা দিব পাৰিলেহেঁতেন বটদবাৰ মানুহখিনিক কংগ্ৰেছে পট্টা দিব পাৰিলেহেঁতেন কংগ্ৰেছে পট্টা নিদিয়াকৈ কিয় ৰাখিছিল কাৰণ তেওঁলোকে এই মানুহখিনি নিৰাপত্তাহীনতাক লৈ ৰাজনীতি কৰিছিলে যে তেওঁলোক নিৰাপত্তাহীন হৈ থাকক আৰু তাকে লৈ আমি ৰাজনীতি কৰিম আজি আমাৰ যোৱাকালি গোটেই কংগ্ৰেছৰ মাৰি উচ্ছেদৰ পিছত কিয় কিয় কান্দিব লাগে পসত্তৰ বছৰত কান্দিব লাগিছিল না আজি পয়সত্তৰ বছৰত গৈ আমি কিয় নাকান্দিলো এই মানুহখিনিক যদি ডেৰ কথা ডেৰ কথা মাটি আমি দিলোহেঁতেন সাত বিঘা সাত বিঘা মাটি দিলোহেঁতেন আমিতো উচ্ছেদ কৰাৰ দৰকাৰ নাছিল এতিয়া প্ৰথম কথা যিকোনো লেনলেছ মানুহে ডি চিক গৈ আবেদন কৰিব পাৰে যে মই লেনলেছ মোক মাতি দিব লাগে ডিসি এটার তদন্ত করব যদি সসাই লেন্ডলেস তার মাটিৰ ব্যবস্থা করব আজি আমি গরি খুঁটি ইমান মানুষ এভিকশন করলো মানু মানুষ লেন্ডলেসি প্রমাণ হলো আমি দলগাঁত লৈ গেছো আমি বহুয়াই দিছো যিখিনি মানু কিন্তু সে পার্সেন্টেজ কি এশজন মানু বহি আসলে নব্বই জনরে ভোট ভুটি লোল ছয়গলে গুছি গল মানে এই এডিশনেল হে আছিলে কিন্তু যিখিনি জেনুইন মানু আসিল আমিতো ধুনিয়া বহাই দিলো কাৰোতো আপত্তি নাই আজি লামডিঙত যিখিনি মানুহ উচ্ছেদিত হল ষোল্ল সোতৰ ঘৰ মানুহ আমি দেখিলো যে এই মানুহখিনি সঁচাই মাতি নাই বাকী ঢিং ৰূপহীৰ পৰা আহিছিল তেওঁলোক ঘূৰি গ'ল ষোল্ল সোতৰ ঘৰ মানুহ যি বাচিলে তেওঁলোকক আমি যমুনা মুখ সমষ্টিত বহাই দিলোঁ যে আপোনালোক তাতে বহক আমাৰতো দুখীয়া মানুহৰ লগত শত্ৰুতা নাই গোটেইখিনি মোৰ এটাই ৰিকুৱেষ্ট যে অলপ কংগ্ৰেছ দলে সংখ্যালঘু মানুহৰ হৈ মাত মতাৰ আগতে আমি সংখ্যালঘু মানুহখিনিক পঁয়সত্তৰ বছৰ কেনেকৈ এৰি থৈ আহিলোঁ মাটিৰ পত্টা নিদিলোঁ চৰৰ মাটি জৰিপ নকৰিলোঁ ভাল ঘৰ এটা নিদিলোঁ ভাল স্কুল এটা নিদিলোঁ ভাল জীৱন এটা নিদিলোঁ বিৰোধী পক্ষত থাকোঁতে যে আমি ইমান সংখ্যালঘু প্ৰীতি হৈ যাওঁ শাসনত থাকোঁতে কাম কিয় নকৰোঁ আমাৰ কামটো শাসনত থাকোঁতে কৰা কামহে আজি যদি মোক ভোট দিয়া মানুহখিনিক মইতো মিছন বসুন্ধৰা কৰিছোঁ যে আহক পত্তা দি দিম আপোনালোকক ভোট দিয়া মানুহখিনিও আপোনালোকে কৰিব লাগিছিল এতিয়া আপোনালোকৰ কামো মই কৰিব লাগিব মোৰখিনিৰ কামো মই কৰিব লাগিব গোটেই পসত্তৰ বছৰৰ কাম গোটেই পসত্তৰ বছৰৰ আপোনালোকে সৃষ্টি কৰা সমস্যা মইতো ডেৰ বছৰত সমাধান কৰিব নোৱাৰোঁ আজি এবাৰ মনত ভাবক আজি আজি এই যে কালি বটদ্ৰবাত আমি দেখিছোঁ হেৰি জোঁৱাই আকৌ মাটি দি দিয়ে মাটি গৈ পেলাই যাৱাই গাঁৱে হৈ গ'ল এতিয়া সেই মানুহৰ লগততো আমি থিয় হ'ব নোৱাৰো কিন্তু যিখিনি মানুহ সঁচা অৰ্থত লেনলেছ কালিয়ে মই ডিচিক কৈছো যে কোনোবা যদি মানুহ সঁচা অৰ্থত লেণ্ডলেছ আছে আপোনালোকে চাই দিব কিন্তু আমাৰ এই চা মানুহেও বুজি পাব লাগিব যে পঞ্চাছ বিঘা মাটি দখল কৰি থকাটো কোনেও লেনলেছ বুলি নকয় এজন তাত পঞ্চায়তৰ প্ৰেছিডেণ্টে ফিফটি বিঘা মাটি দখল কৰি থৈ দিছে এইটোতো চিলিং একমতেও ইমান মাটি ৰাখিব নোৱাৰে আজি যদি সংখ্যালঘু মানুহ যিখিনি চৰত আছে সাত বিঘা সাত বিঘা মাটি যদি ভগাই লয় কাৰোতো প্ৰব্লেমে নাই এতিয়া মাটি লৈ থৈছে দুহেজাৰ দুশ বিঘা তিনিশ বিঘা আঠশ বিঘা তাততো সমস্যা হবই আজি সেইকাৰণে লেণ্ড পলিচিৰ কথা কোৱাৰ কাৰণে মই ভাল পালো কংগ্ৰেছ দলে এটা জাগৰণ সৃষ্টি কৰক যে মানুহে লেণ্ড পলিচিৰ বাহিৰত মাটি ৰাখিব নাপায় গভমেণ্টক নিজে নিজে মাটি দি দিয়ক না যে আমাৰ এই মানুহখিনি আমি পঞ্চাশজন মানুহ আছো আমি পাঁচ হাজাৰ বিঘা কেপচাৰ কৰি আছো আমাক চাৰে তিনিশ বিঘা এলট কৰি দিয়ক বাকী সাতশ বিঘা আমি এৰি দিম ঝামেলা খতম গভৰ্ণমেণ্টেতো ভালেই পাব গতিকে যদি লেণ্ড পলিচিৰ আমি সঁচাই কথা কৈছোঁ লেণ্ড পলিচিৰ ওপৰত জাগৰণতাও আমি সৃষ্টি কৰিব লাগিব যে বিয়ন লেণ্ড পলিচি আমি মাতি নধৰোঁ আজি আমাৰ জাকিৰ হুছেইন চিকদাৰৰ তাতে মই প্ৰায়ে কথা পাতি আছোঁ জাকিৰ হুছেইন চিকদাৰক যে এইখিনিতো এভিকশ্যন কৰিব লাগিব কাৰণ কিহৰ কাৰণে তাতে মানুহখিনি পঞ্চাছ পঞ্চাছ বিঘা মাটি ৰাখি থৈ দিছে এতিয়া আজিৰ দিনতে এল এ চিৰ মেম্বাৰ বিধায়কগৰাকী আজিৰ দিনতে কপুলাৰ লওক লৈ পেলাই আবেদন কৰক যে সাত বিঘা সাত বিঘা মাটি দিয়ক তেওঁলোকে পট্টা পাব পট্টা পালে বাকী মাটিখিনি চৰকাৰৰ হৈ যাব চৰকাৰো খোজ মানুহো খোজ তাকে নকৰি আপোনালোকে মানুহখিনিক পট্টা নিদিয়ে মানুহখিনিয়েও এশ এশ বিঘা মাটি দখল কৰি থাকে বাকী লেনলেছ মানুহক মই ক'ত মাটি দিম সেইকাৰণে এইটো কোনো এনেকুৱা এটা ধৰিব নালাগে যে আমি কোনোবা জাতি উপজাতিৰ বিৰুদ্ধে আমি কৰি আছো আমাৰ কথাটো হ'ল যে যি মাটিত পট্টা নোহোৱাকৈ মানুহ বহি আছে তেওঁলোকক আমি এভিকশ্যন কৰিছো এতিয়া আপোনালোকে আবেদন কৰক সিদিনাখন আমি বৰচলাত মাটি এভিকশ্যন কৰিছিলোঁ তাৰে পঞ্চাছগড় মানুহে আমাক আবেদন কৰিলে পট্টা আমি কেবিনেটত ক্লিয়াৰ কৰি দিছোঁ পঞ্চাছগড় মানুহক এতিয়া তেওঁলোক হিন্দু বঙালী নে হিন্দু মুছলমান নে হিন্দু অসমীয়া সেইবিলাক আমি চোৱা নাই পঞ্চাছ ঘৰ মানুহ আউট অফ চাৰে চাৰিশ ফেমিলি পঞ্চাছজনেহে আবেদন কৰিব সাহস কৰিলে কাৰণ বাকীসকলৰ ঢিং ৰূপহীত মাটি আছিলে পৰিয়ালৰ মাটি আছে এতিয়া মাটি কমি গৈছে এইটোতো মোৰ দুখ নহয় সন্তান কম জন্ম দিব লাগে তেতিয়া মাটি নকমিব এতিয়া যদি আঠজন সন্তান বাৰজন সন্তান হয় মাটিটো কমি যাবই সেইটোতো সেইটোতো সমস্যা এটা গতিকে অকল এটা বস্তুৰ ওপৰত ফকাছ কৰিলে অসমখন ঠিক নহ'ব যদি মাটিৰ অতিক্ৰমণ হ'ব আজি আপোনালোকে চাওক পাভৈ বনাঞ্চলত পাভৈ বনাঞ্চলত এতিয়া আমাৰ সংখ্যালঘু মানুহ তাতে সোমাইছেগৈ দুই এঘৰ জনজাতীয় মানুহ সোমাইছে এতিয়া আমিতো বিচাৰি বিচাৰি এভিকশ্যন নকৰোঁ যে সংখ্যালঘুখিনিক এভিকশ্যন কৰিম জনজাতীয়খিনিক নকৰিম আমি জনজাতীয় মানুহখিনিক খবৰ দিছোঁ যে দুই হাজাৰ পাঁচৰ আগত যদি আপোনালোক ইয়াত আছিলে ফৰেষ্ট ৰাইটমতে আপোনালোকে আবেদন কৰক সময় দিছোঁ আমাৰ এম এল এসকলক জনাইছোঁ যে আপোনালোকে গৈ মানুহখিনিক সচেতন কৰক কিন্তু যদি দুই হাজাৰ পাঁচৰ আগৰ তেওঁলোকে কাগজ দিব নোৱাৰে তেনেহ'লে মইতো বনাঞ্চলখিনিতো ক্লিয়াৰ কৰিবই লাগিব তাতে গৈ এতিয়া কংগ্ৰেছৰ ডেলিগেশ্যন এটা যদি আহি হাজিৰ হয় সেইটো হাইকৰ্টক পি আই এল কৰিব লাগে যে আপোনালোকে ক'ৰ্টে গভমেণ্টক যিটো ফৰেষ্ট এভিকশ্যন কৰিব অৰ্ডাৰ দিছে সেইটো আপোনালোকে কেঞ্চেল কৰক কাৰণ আমাৰ ইয়াত আপত্তি আছে এখনতো পি আই এল কংগ্ৰেছৰ ফালৰ পৰা যাব লাগে হাইকোৰ্টত এতিয়া অৰ্ডাৰ দিছে হাইকোৰ্টে যে এণ্টে আৰ গোৱালপাৰা এভিকশ্যন কৰিব লাগে আমাৰ এম এল এ মহোদয়ে জানে এতিয়া চাৰিজনকৈ গোৱালপাৰা ৰাইজে কংগ্ৰেছ দলৰ বিধায়ক পাতিছে তেওঁলোকে হাইকোৰ্টত গৈ পিটিশ্যন এখন কৰিব নালাগে নেকি যে এনেকুৱা অৰ্ডাৰ নিদিব বুলি লাগিবনে নাই এভিকশনৰ পিছত গৈ পেলাই তাতে এটা কেমেৰাত ফটো উঠিলোঁ কান্দিলোঁ মানুহখিনিক এলাপ চালো ফটো অপৰ্চুনিটি হৈ গ'ল দুদিন পিছত চব পাহৰি গ'লো এতিয়াতো গৰু খুঁটিত কোনো কংগ্ৰেছ নাযায় যায় জানো কোনোবা কোনোতো নাযায় সেইকাৰণে আজি হাইকৰ্টে আমাক ক্লিয়াৰ কৈছে যে ফৰেষ্টৰ মাটিৰ পৰা আমি মানুহ এভিকশ্যন কৰিবলৈ এতিয়া আপোনালোকে কৈছে গভমেণ্টে বিকল্প মাতি দিয়ক ক'ৰ পৰা মাটি জন্ম দিম মই মাটি নায়েই গোৱালপাৰা তাৰ বৰ্গ কিলোমিটাৰ ইমান সেইকাৰণে মই সদায় কৈ আছোঁ যে নামনি অসমৰ মানুহে যদি ফেমিলি প্লেনিং নকৰে আমি পঞ্চাছ বছৰ পিছত ইয়াত কোনো জীয়াই থাকিব নোৱাৰিম উপায় নাই এতিয়া মই মাটি ক'ৰ পৰা জন্ম দিম মইতো মাটি জন্ম দিব নোৱাৰো মাটি এতিয়া গতিকে হাইকোৰ্টত গৈ কংগ্ৰেছৰ এম এল এ পিটিশ্যন দিব লাগিব আপোনালোকক মানুহখিনিয়ে ভোট দিছে আপোনালোকৰ প্ৰতি মানুহখিনি আশাৰে বাট চাই আছে আপোনালোকে একো পিটিশ্যন নিদিব মইতো পিটিশ্যন দিয়াৰ তাত কথা নাই মোৰ উকিলে কৈছে যে হয় মানুহখিনি বহুত দিনৰ পৰা আছে হাইকোৰ্টে কৈছে নাথিং ডুইং ফৰেষ্টৰ মাটি তোমালোকে এভিকশ্যন কৰিবই লাগিব এতিয়া এভিকশ্যন কৰাৰ পিছদিনাখন ফটো উঠাতকৈ এতিয়া মই আগতে কৈছোঁ গোৱালপাৰাত ডাঙৰ এভিকশ্যন হ'ব উপায় নাই হাইকোৰ্টে ক্লিয়াৰ অৰ্ডাৰ দিছে আজি মই বিধানসভাতে কৈছোঁ যে কংগ্ৰেছৰ তাত মানুহে তিনিজন এম এল এ জিকাইছে